हेलो फ्रेंड्स, मैं दिलदार और आपलोगे चाहे से राघारी एंटरटेनमेंट। आज एटो भिडियोत कथा पातीम अखमर यूट्यूबार केजनक अखमर माननीय मुख्यमंत्री सर्बानंद सोनोवाल डांगरिया लग करले और ताके लई चारियो फाले विभिन्न धरणर चर्चा होय आछे। माने सोशियल मीडियात विभिन्न जने ए यूट्यूबार बिलाक ट्रोल दि आछे। সকলে এনেকুৱা ধৰণে কৈ আছে যে এই ইউটিউবাৰবিলাক ৰাজনীতিত অংশগ্ৰহণ কৰিলে, এই ইউটিউবাৰবিলাক এতিয়া বিজেপিত অংশগ্ৰহণ কৰিলে, শিল্পীসকলৰ পিছত এতিয়া ইউটিউবাৰসকল ৰাজনীতিত অংশগ্ৰহণ কৰিলে, এনেকুৱা ধৰণৰ কথাবিলাক ছ'চিয়েল মিডিয়াত বহুত বেছি পৰিমাণে শ্বেয়াৰ হৈ আছে। আজি এই ভিডিঅ'টোত মই কিছুমান কথা ক'বলৈ চেষ্টা কৰিম বা মই কিছুমান কথা ক'ম যিবিলাক শুনাৰ পিছত আপুনিও এবাৰ হ'লেও ভাবিবলৈ বাধ্য হ'ব। তো বেছি দেৰি নকৰি বহলক আৰম্ভ কৰোঁ আজিৰ এই ইণ্টাৰেষ্টিং ভিডিঅ'। সোশ্যাল মিডিয়াত যিবোৰ প্ৰশ্ন বেছিকৈ উত্থাপন কৰা হৈছে বা যিবিলাক কথাক লৈ বেছি আলোচনা কৰি আছে, মই তাৰে মাজৰ কেইটামান প্ৰশ্ন উত্থাপন কৰিম বা মই তাৰে মাজৰ কেইটামান প্ৰশ্নকে এই ভিডিঅ'টোত সাঙৰি ল'ম। তো বেছি দেৰি নকৰি বলক সেই প্ৰশ্নকেইটা চাওঁ। আৰু নাম্বাৰ ওৱান, সকলোৱে ৰাজনীতিত অংশগ্ৰহণ কৰিলে নেকি, এনেকুৱা ধৰণৰ প্ৰশ্ন ছ'চিয়েল মিডিয়াত আহিছে। এতিয়া চাওক, প্ৰথম কথাটো হ'ল যে সর্বানন্দ সোনোৱাল ডাঙরিয়া মুখ্যমন্ত্রী, তেও কোনটো দলের, সেইটোতকে ইম্পর্টেন্ট হল তেও আমার মুখ্যমন্ত্রী। এজন মুখ্যমন্ত্রী সকলে লগ করাটো এটা সাধারণ কথা, একদম সম্পূর্ণরূপে এটা সাধারণ কথা। মানে তেখেতক লগ করলে বুলিয়েই মানে রাজনীতি অংশগ্রহণ করেছে, এনেকুৱা ধরনের কোনো কথা আহিবই নালাগে। কিন্তু এই বিষয়টোক লৈ বিতর্ক হওয়ার একটা কারণ আছে, কারণ সন্মুখত নির্বাচন, নির্বাচন আহি আছে আর এতিয়া এই মুহূর্তত ইউটিউবারবিলাকক লগ করেছে। গতিকে এটা বিতর্ক বা এনেকুৱা ধৰণৰ কথা আহাটো একদম সাধারণ কথা। নাম্বার টু, দুজনমান ইউটিউবারৰ মুখত মাস্ক নাই, নাই নাই সরি, মাস্ক আছে, মানে অলপমান বেলেগ স্টাইলৰ মাস্ক লগোৱা আছে। এই বিষয়ক লৈ ভালেখিনি বিতর্ক বা ভালে পরিমাণে বিতর্ক হয়ে আছে, মানে আলোচনা হয়ে আছে। চাওক, বর্তমান সময়ত মাস্ক লগোৱাটো এটা ফ্যাশন হয়েছে, মানে লগাব লাগে কারণে সকলোৱে লগায়, এনেকুৱা ধৰণৰ কথাটো হৈছে। কিন্তু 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 কথাটো হল যে ইউটিউবার এজন হল সোশ্যাল মিডিয়া ইনফ্লুয়েন্সার আর তাকো রয়ে আছে এজন মুখ্যমন্ত্রীর ওচৰত। ইয়েস, মুখ্যমন্ত্রীর ওচৰত রয়েও মানে সেই ফটোখন ভাইরাল হব বা সোশ্যাল মিডিয়াত সকলে চাব, তারপিছতো মুখত মাস্ক কেনেকে লগাব লাগে সেইখিনি সাধারণ জ্ঞানও নাই। এজন ইউটিউবারে কেনেকুৱা ধৰণে চলাফুৰা কৰে বা কেনেকুৱা ড্ৰেছ পিন্ধে, কেনেকে থাকে, সেইবিলাক বহুতে ফলো কৰে। আৰু মাস্ক কেনেকে লগাইছে সেইটোক লৈ নিশ্চয় আলোচনা হ'ব, সকলোৱে চাইছে। গতিকে মাস্ক লগোৱাৰ ক্ষেত্ৰত ইউটিউবাৰসকলেও মানে অলপমান গুৰুত্ব দিয়াটো বহুত বেছি প্ৰয়োজন আছিলে। নাম্বাৰ থ্ৰী, অসমৰ ইউটিউবাৰসকলক মুখ্যমন্ত্ৰী ডাঙৰীয়াই লগ কৰাটো বহুত বেছি প্ৰয়োজন আছিল নে? অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইউটিউবাৰসকলক লগ কৰিব লাগে, একো ডাঙৰ কথা নহয়। ফ্লাইং বিচতে আহি অসমত অসমৰ মাননীয় মুখ্যমন্ত্ৰী বা অসমৰ মানে ফিল্ম ফেয়াৰ হল তাতে আহি অংশগ্ৰহণ কৰিলে, মানে বাহিৰৰ পৰা আহিলে, আৰু আমাৰ অসমৰ ইউটিউবাৰবিলাকক লগ কৰাটো একদমে সাধাৰণ কথা। কিন্তু কথাটো হ'ল অসমত বহুত ডাঙৰ ডাঙৰ সমস্যা আছে, বহুত ডাঙৰ ডাঙৰ সমস্যা আছে যিবিলাক এই ইউটিউবাৰবিলাকক লগ কৰাতকৈ বহুত বেছি প্ৰয়োজন। বা অসমত বিভিন্ন ধৰণৰ সমস্যা, এছ আই পৰীক্ষাৰ প্ৰশ্ন কাকত মানে ফল, বাঘজনের সমস্যা বা বিভিন্ন সমস্যা আছে, সেইবিলাক সমস্যাত গুরুত্ব দিব লাগে বা সেইবিলাক সমস্যাত চকু দিব লাগে, তার লগতে ইউটিউবত দিব লাগে বা এইবিলাকক লগ কৰিব লাগে। কিন্তু ইমান বেছি প্রয়োজন নাছিল বা ইমান বেছি দরকার নাছিল যে ইউটিউবারবিলাকক এনেকে লগ কৰাটো, লগ কৰাটো ভাল পাইছো, বাট এইবিলাক প্রশ্ন আহাটো একদম সম্পূর্ণরূপে সাধারণ কথা। নাম্বার ফোর, আইটি সেল দুর্বল হয়ে গেছে, সেইকাৰণে ইউটিউবারবিলাকক লগ কৰিছে, এতিয়া ইউটিউবারবিলাকে আইটি সেলর কাম করব। এই কথাটো বহুত বেছি পরিমাণে চর্চা হয়ে আছে। মই এটা কথা মানে এটা মোৰ নিজৰ জীৱনৰ কাহিনী এটা মই আপোনালোকক শেয়ার কৰিম। 2013 চনৰ কথা, মই তেতিয়া হায়ার সেকেন্ডারি পাস করো, মানে হায়ার সেকেন্ডারিত ভাল রিজাল্ট কৰাবিলাকক মানে ফার্স্ট ডিভিশন পোৱাবিলাকক আমাৰ তাৰে লোকেল বিধায়কে মানে গুৱাহাটী ইউনিভাৰ্চিটি হওক বা কেইবাটাও ব্যক্তিগত নিউজ চেনেল হওক বা এমএলএ হোস্টেল হোক বা বিভিন্ন ঠাইত ফুরালে, মানে ভাল রেজাল্ট করাবিলাকক উৎসাহিত করবলৈ মানে এনেকুৱা ধৰণৰ কাৰুকাৰ্য কৰিলে, ঠিক আছে, সেইটো সম্পূৰ্ণৰূপে অৰাজনৈতিক। আৰু মুখ্যমন্ত্রী ডাঙৰীয়াই আমাৰ অসমৰ ইউটিউবাৰবিলাকক লগ কৰিছে, সেইটো সম্পূৰ্ণৰূপে অৰাজনৈতিক। আমি যেতিয়া এনেকুৱা ধৰণে ফুৰিলোঁ, গুৱাহাটীত আহিলোঁ, কিবাকিবি কৰিলোঁ, তাৰপিছত আমাৰে মাজৰ দুজন মানে সেই বিধায়কজনৰ বিৰুদ্ধে ফেচবুকত পোষ্ট দিছিলে, চাওক ফেচবুকত পোষ্ট দিছিলে চিম্পলি। তারপিছতে কেজনমান নেতা পালি নেতাই সেই লড়া দুজনক ফোন করে এনেকে সুদিলে, তোমালোকক কালি আমার এমএলএ ফুরাই লৈ আহিলে আর আজিয়ে তোমালোকে এই এমএলএজনের বিরুদ্ধে ফেসবুকত পোস্ট লিখিছা, তোমালোকে ফেসবুকের পৰা পোস্টটো ডিলিট করা। আর লড়াকেটা সরু আছিল, মানে আমি সরু আছিল তেতিয়া মাত্র হায়ার সেকেন্ডারি পাস করেছো, আর ফেসবুকের পৰা পোস্টটো ডিলিট করলে। নিশ্চয় এই বিষয়ে সবিশেষ কোৱাৰ প্ৰয়োজন নাই, এইটো আছে অলপমান খটুৱালে নিশ্চয় কথাবোৰ ভালকৈ বুজি পাব। তো আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে কোনখিনি কথা বা কোনবিলাক পইণ্ট একচুৱেলি
দেখুৱাব বিচাৰিছোঁ, নিশ্চয় আপোনালোকে বুজিব পাৰিছে। জানো এই ভিডিঅ'টো চোৱাৰ পিছত বহুতৰে গাত লাগিব, বহুতে বেয়া পাব, বহুতে এনেকুৱা ধৰণে ক'ব বিচাৰিব যে তই এজন ইউটিউবাৰ আৰু সেইকাৰণে ইউটিউবাৰৰ পক্ষলৈ কথা কৈছা, বা বহুতে আৰু বিভিন্ন কথাবিলাক আহিব। তো যিয়ে নহওক, কিন্তু কথাবিলাক এবাৰ অলপমান ভালকৈ ভাবি চাওক, নিশ্চয় কথাবোৰ ভালকৈ ভাবি চালে বুজি পাব। বা তো যদি ভিডিওটো ভাল লাগে তেতিয়াহ'লে প্লিজ ভিডিওটো লাইক কৰক আৰু কমেণ্টত জনাওক আপোনালোকে কি ভাবে, আৰু ভিডিওটো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক সকলোৱে যাতে চায়। আৰু যদি আপুনি আমাৰ এই চেনেলটো নতুন তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি নাপাৰিব। আজিলৈকে আহিছোঁ, টিল দেন, টাটা।